আজিলিত গৌরব গগৈ অসমৰ সুসন্তান গৌরব গগৈৰ কাৰণে প্ৰচাৰ কৰিবৰ কাৰণে আহি উপস্থিত হৈছোহি। গৌরব গগৈ অসমীয়া জাতিৰ গৌরব, আপোনালোকে সকলোৱে জানে। গৌরব গগৈয়ে ভাৰতৰ সংসদত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে। ভাৰতৰ সংসদত ভাৰতীয় অৰ্থনীতিৰ ওপৰত বিতৰ্ক কৰাৰ পৰা চীনৰ লগত ভাৰতৰ সম্পৰ্ক, গ্ল'বেল ৱাৰ্মিঙৰ পৰা আমাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ কেতিয়া ফ'ৰ লেন কিয় ইমান দেৰি হোৱা নাই তালৈকে প্ৰত্যেকটো প্ৰশ্ন বিৰোধৰূপে উত্থাপন কৰিব পৰা সাংসদ যদি এই মুহূৰ্তত আছে, তেওঁৰ নাম গৌরব গগৈ। তাৰ বিপৰীতে তপন গগৈ এজন নিমাতী কইনা। তপন গগৈ হিন্দীও নাজানে, ইংৰাজীও নাজানে, তাৰ ফলস্বৰূপে তেওঁ সংসদত মনে মনে বহি থাকে। যি সময়ত যোৱা 5টা বছৰত গৌরব গগৈ 245টা প্ৰশ্ন উত্থাপন কৰিছে, সেই সময়ত তপন গগৈ মাত্ৰ 9টা প্ৰশ্ন উত্থাপন কৰিছে, তাকো লোকে লিখি দিয়া প্ৰশ্ন। গতিকে এজন অযোগ্য সাংসদক আমি জিকাই থকাটো কেতিয়াও সম্ভৱপৰ নহয়। সেইকাৰণে গৌরব গগৈ নিচিনা এজন সাংসদ, যি সাংসদে ভাৰতৰ লোকসভাত মানে দপদপাই আছে, সৰব ভূমিকা পালন কৰিবলৈ সক্ষম হৈছে আৰু সমগ্ৰ ভাৰতবাসীৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে, সেই গৌরব গগৈক যোৰহাটৰ পৰা এতিয়া ভাৰতৰ মানুহে জিকাবনে নাই এইটো চাই আছে। যোৰহাটৰ মানুহে আমি জিকাই পঠিয়াম নে নপঠিয়াম, ভাৰতৰ সকলো মানুহে চাই আছে। আৰু যদি কেনেবাকে জিকাই পঠিয়াব নোৱাৰোঁ, তেতিয়াহ'লে এইটো প্ৰমাণিত হ'ব যে আমি অসমীয়া জাতি বিপথে পৰিচালিত হৈছোঁ, আমি ভুল পথে গৈছোঁ। গতিকে এই মুহূৰ্তত মই ভাবোঁ যে গৌরব গগৈ সকলোৱে ভোটদান কৰিব লাগে। মই মাজুলীবাসীক যথেষ্ট আমি সন্মান কৰোঁ, ভাল পাওঁ। গতিকে মাজুলীবাসীৰ ওচৰলৈ আমি আহিছোঁ, মাজুলীবাসীক আমি আহ্বান জনাবলৈ আহিছোঁ যে যাতে নিমাতি কইনা, যাক অসমীয়াত ভাং কুটা মাৰি বুলি কয়, ভাং কুটা মানে কাম নোহোৱা অকমন্য সাংসদ, যে এটাও বক্তৃতা ডিবেট শ্ব'ত অংশগ্ৰহণ কৰিব নোৱাৰে, তপন গগৈ যে এটাও বক্তৃতাত অংশগ্ৰহণ কৰিব নোৱাৰে, কেৱল আৰু কেৱল নিজৰ দলক তেল মাৰিব পাৰে কিন্তু ৰাইজৰ কাৰণে একো কাম কৰিব নোৱাৰে, তেনেকুৱা তপন গগৈক নহয়, গৌরব গগৈ যি সমগ্ৰ ভাৰত কঁপাই থাকিব পাৰে, সেই গৌরব গগৈ ভোটদান কৰিবৰ কাৰণে কবৰ কাৰণে মাজুলীবাসীৰ ওচৰত আহি আজি বিহুৰ দিনটো অসমৰ পৰা যিসকল যাত্ৰী আহিছে, মাজুলীৰ যিসকল যাত্ৰী আহিছে, সকলো ক্ষেত্ৰতে আমি দেখিছোঁ যে সকলো যাত্ৰীয়ে গৌরব গগৈক জিকাবই এনেকৈ বুলি কৈ আছে। গৌরব গগৈ ভোট নিদি আমি কাক দিম এনেকৈ কৈছে কিছুমানে, কৈছে যে আমি মুখেৰে ক'ব পৰা নাই কাৰণ আমাৰ চৰকাৰী কোনোবাই চাকৰি কৰে, কোনোবাই চৰকাৰী স্কীম পায়, গতিকে দিগদাৰ কৰিব পাৰে, গতিকে আমি মুখেৰে ক'ব পৰা নাই, কিন্তু গৌরব গগৈ আমি জিকামেই বুলি যাত্ৰীসকলে মাজুলীৰ ফেৰীত যিমান যাত্ৰীৰ লগত কথা পাতিছোঁ, 100% আমাৰ যোৰহাট লোকসভা যিমানবিলাক যাত্ৰী লগ পাইছোঁ, 100% গৌরব গগৈ জিকাম বুলি কৈছে। আৰু গৌরব গগৈ নিজিকাই জিকাব কাক, তপন গগৈ কিবা কাম আছে নেকি কওক, সাংসদ হিচাপে দিল্লীত এটাও বক্তব্য এটাও কথা ক'ব নোৱাৰা নিবুকা চামন, হ্যাঁ যে এটাও বক্তব্য দিল্লীত ক'ব নোৱাৰে, তেওঁক জিকাই লাভ আছে কি? গতিকে গৌরব গগৈক আমি জিকাব লাগিব। আৰু বহুতে কৈ থাকে যে নহয় চৰকাৰী সাংসদে সংসদত বেছি কথা কোৱাৰ দৰকাৰ নাই, কিন্তু তেওঁলোকে উন্নয়নমূলক কাম কৰে। মই সুধিব খুজিছোঁ যে মাজুলীৰ কাৰণে তপন গগৈ কিবা কেন্দ্ৰীয় কিবা ইনষ্টিটিউচন, কেন্দ্ৰীয় কিবা অনুষ্ঠান, হ্যাঁ যেনেকৈ IIM, যেনেকৈ IIT, যেনেকৈ এইমছ, এনেকুৱা কিবা অনুষ্ঠান আনিবলৈ সক্ষম হৈছে নেকি মাজুলীৰ কাৰণে? তপন গগৈ আনিবলৈ সক্ষম হৈছে নেকি? আমাৰ যোৰহাট গোটেই লোকসভা সমষ্টিৰ কাৰণে এটাও প্ৰজেক্ট আনিব পৰা নাই, আনকি আজিৰ দিনটোলৈকে সৈনিক স্কুল এখন আনিব পৰা নাই, আজিৰ দিনটোলৈকে চেণ্ট্ৰেল স্কুল এখন আনিব পৰা নাই। গতিকে এনেকুৱা পৰিস্থিতিত মই ভাবোঁ যে গৌরব গগৈক আমি সকলোৱে জয়ী কৰাব লাগিব। গৌরব গগৈ অসমীয়া জাতিৰ গৌৰৱ, গৌরব গগৈ অসমীয়া জাতিৰ এতিয়া মানে, মইতো ভাবোঁ যে যদি কোনোবা মানুহে গৌরব গগৈক ভোট নিদিয়ে, তেওঁ গোটেই জীৱন পস্তাই থাকিব লাগিব, গোটেই জীৱন তেওঁ অনুতাপ কৰিব লাগিব যে হাই হাই আমি কিয় গৌরব গগৈক ভোট নিদিলোঁ, ইমান ডাঙৰ সাংসদজনক, ইমান গুৰুত্বপূৰ্ণ সাংসদজনক। মাজুলী মানে আপোনালোকে সকলোৱে জানে যে BJP-য়ে মাজুলীক মানে তেওঁলোকে এটা মানে প্ৰতীকৰূপে দেখুৱায়, তেওঁলোকে মাজুলীক, মাজুলীৰ মানুহৰ চেণ্টিমেণ্টটোক মানে আদায় কৰি গোটেই মাজুলী ভোট ল'ম বুলি ভাবে। এতিয়া হিমন্ত বিশ্ব শৰ্মাই কৈ আছে যে মাজুলীৰ পৰা তেওঁলোকে 60,000 লিড পাব। মই আজিহে মাজুলীলৈ গৈ ৰাইজৰ লগত গম পাম যে আচলতে 60,000 লিড মাজুলীৰ মানুহে তপন গগৈক দিয়ে নে গৌরব গগৈক দিয়ে, এইটো আমি মাজুলীলৈ গৈহে গম পাম এতিয়া, মই আজি ৰাইজৰ লগত কথা পাতিহে। সেইকাৰণে মই এটা কথা কনফাৰ্ম, আপোনালোকে দেখিছে যদি 60,000 মাজুলীয়ে লিডেই দিলেহেঁতেন, তেতিয়াহ'লে হিমন্ত বিশ্ব শৰ্মাটো ইমান অস্থিৰ হৈ নাথাকিলেহেঁতেন ন? হিমন্ত বিশ্ব শৰ্মাই ইমান ভয় খাইছে কিয়? মুঠৰ ওপৰত এতিয়া ৰাজ্যত চৌদিশে কেৱল ৰাজনীতি, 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 ধুমুহা, কেৱল ধুমুহা। আজি যদি শিৱসাগৰত তেনেদৰে নিৰ্বাচনী প্ৰচাৰ, কাইলৈ যোৰহাটত তেনেদৰে নিৰ্বাচনী প্ৰচাৰ চলি আছে, আগন্তুক 19 তাৰিখে নিৰ্বাচন আহি আছে, আপোনালোকে সকলোৱে ভোটদান কৰিব, নিজৰ নিজৰ আপোনালোকে নিজৰ অধিকাৰ আছে, ভোটদান কৰিব বুলি আশা কৰিছোঁ। মুঠৰ ওপৰত এতিয়া ৰাইজৰ
ৰাজ্যত কি হৈছে এতিয়া, ৰাজ্যত এতিয়া ধুমুহা চলি আছে ৰাজনীতি। বাৰু যি কি নহওক, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ। যদি নতুনকৈ আহিছে চেনেলটোলৈ, ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়।